অহা 14 অক্টোবৰত মুক্তি লাভ কৰিব এখন অসমীয়া ছবি মোৰ শেষ গানে। বুধবাৰে মহানগৰীৰ অনুৰাধা চিনে প্লেক্সত অনুষ্ঠিত হয় ছবিখনৰ প্ৰিমিয়াৰ শ্ব'। সামাজিক পটভূমিত নিৰ্মাণ কৰা ছবিখনৰ প্ৰিমিয়াৰ শ্ব' উপভোগ কৰি আপ্লুত হৈ পৰে প্ৰতিজন লোক। ছবিখনৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছে অৰ্ঘতি বৰুৱা আৰু আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ কন্যা সৃজনী ভাস্কৰ মহন্তই আৰু ছবিখনৰ কাহিনী চিত্ৰনাট্য আৰু পৰিচালনা প্ৰবাল বৰুৱাৰ। সংলাপ আৰু গীতৰ কথাৰ উপৰি ছবিখন প্ৰযোজনা কৰিছে বিজয় দুৱৰাই। সংগীত পৰিচালনা কৰিছে অজয় সিংহই। ছাউণ্ড ডিজাইনিং দেৱজিৎ চাংমাই আৰু অমিত প্ৰীতমৰ। ছবিখনৰ আন আন চৰিত্ৰত অভিনয় কৰিছে অৰুণ নাথ, মৃদুলা বৰুৱা, কমল লোচন, বিভূতি ভূষণ হাজৰিকা, প্ৰতিভা চৌধুৰী, ৰণাল্ড হুছেইন, অচিন্ত শংকৰ, প্ৰণৱজ্যোতি বৰ্মন, প্ৰবীণ দত্ত, কৌশিক নাথে। গীতত কণ্ঠদান কৰিছে জুবিন গাৰ্গকে ধৰি বহুকেইগৰাকী জনপ্ৰিয় কণ্ঠশিল্পীয়ে। ছবিখন দৰ্শকে আঁকোৱালি ল'ব বুলি আশাবাদী প্ৰযোজক পৰিচালক। দুজনৰ নহয় কিন্তু দুইজনৰ জীৱনৰ বস্তু মানে আছে অভিয়াছলি। যিকোনো কাহিনী লিখিলে মানুহে নিজৰ এক্সপিৰিয়েঞ্চৰ পৰাই লিখে আৰু দাদাও বহুত বছৰ বম্বেত আছে, ময়ো বহুত বছৰ, সেই হিচাপে আমাৰ যাত্ৰাটো প্ৰায় একেই। কিন্তু ফিকশ্যন কাহিনী হয়, আমাৰ জীৱনৰ লগত একো নাই, বাট আছে ৰিফ্লেকশ্যন বহুত আছে, হয় চিমিলাৰিটিজ আছে অলপ চলপ, সেইটো হৈ যায়, জানি বুজি কৰা নাযায় বাট লিখোঁতে হৈ যায়। দাদাই ডাইলগছ লিখিছে চিনেমাখনৰ। অকল আমি এই দুটাই নহয়, ইয়াত আৰু মানুহ আছে, যিজন মিউজিক দিছে, সংগীতজ্ঞ, সংগীত পৰিচালনা কৰিছে অজয় সিংহা, সি বা আপোনাৰ দেৱজিৎ চাংমাই, অমৃত প্ৰীতম, আমি গোটেইবোৰে তাত বহু বছৰৰ পৰা থকা। এইটো আমাৰ কাৰোৱে কাহিনী নহয়, কিন্তু যি চেণ্টিমেণ্ট, যিটো এটা আৱেগ, সেইটো আমাৰ বুকুৰ মাজত সমানে আছে। সেইটো ক'ব নোৱাৰোঁ। হয়, মই থ্ৰিলাৰ ছাছপেন্স ষ্টৰিজেই কৰিছিলোঁ, বহুত কৰিলোঁ, চি আই ডি কৰিলোঁ, আহাত কৰিলোঁ, আদালত কৰিলোঁ, সেইকাৰণে জানি বুজি নকৰিলেও যিহেতু বহুত দিন থ্ৰিলাৰ কৰিলোঁ, সেইকাৰণে চাগে আহি যায় চাগে। আৰু এই কাহিনীটোত ইনহেৰেণ্টলি ছাছপেন্স এটা আছে, আপুনি এতিয়া ইণ্টাৰভেলৰ পাছত গম পাব যে যদিও আমি ৰিলেশ্যনশ্বিপৰ কাহিনী বুলি কওঁ, ড্ৰামা বুলি কওঁ, বাপেক পুতেকৰ কাহিনী বুলি কওঁ, বা এটা ছাছপেন্স এটা আছে। অভিজ্ঞতাৰ পৰা আহিছেনে কেনেকৈ আহিছে ক'ব নোৱাৰোঁ, বাট লিখোঁতে লিখোঁতে হৈ গ'ল আৰু কাহিনীটো। আজিৰ পাছত আপোনালোকে এপিল কৰিব, আমাৰ কেঁচুৱা জন্ম অহাটো হৈ গ'ল আৰু, গতিকে আপোনালোকে ৰিভিল নকৰিব অনুগ্ৰহ কৰি। ন, মই বিচাৰোঁ সকলো মানুহে চাওক, চাই পেলাই আমাক সমালোচনা কৰক, বেয়া পালেও বেয়া পাইছোঁ বুলি কওক, ভাল পালে ভাল পাইছোঁ বুলি কওক। 14 তাৰিখৰ পৰা অসমৰ সকলো ছবিঘৰতে দিয়া হ'ব, আমি যিমান পাৰোঁ বেছি সংখ্যক মানুহৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। আজিকালি দিনত আপুনি চাব, গাঁৱৰ পৰা আহি পেলাইও মানুহ গুৱাহাটীত থাকে, বছৰ দিন ধৰি পেলাই নিজৰ ঘৰখন চাবলৈ নেযায়, সেয়া গোলাঘাটতে হওক, শিৱসাগৰতে হওক, বা তিনিচুকীয়াতে হওক, ডিব্ৰুগড়ত হওক, চাবুৱাত হওক, গতিকে সেই যে নিজৰ জন্মভূমিৰ প্ৰতি টান বা এৰি থৈ অহাৰ পিছত সেই ঠাইখন আৰু আগৰ নিচিনা নাথাকে, এৰি যায়। মই ডিগবৈত ডাঙৰ হোৱা, মই যদি গুৱাহাটীতো থাকোঁ, ডিগবৈখনলৈ মোৰ কিমান মানে, মই ঘূৰি গৈ তেনেকুৱা এখন ডিগবৈ হয়তো নাপাওঁ, গতিকে মানে সেই আৱেগটো মোৰ মতে সেইটো সকলোৰে ক্ষেত্ৰত মানে সত্য। এঠাইৰ পৰা ইঠাইলৈ মানুহ যোৱাটো আজিকালি একেবাৰে সাধাৰণ হৈ গৈছে, নিজৰ ভেটিত গোটেই জীৱন খুব কম মানুহেই থাকে। ভাল লাগিছে, ধুনীয়া আৰু খুব চিম্পল, ধুনীয়া ষ্টৰি এটা, কেমেৰা ৱৰ্ক খুব ভাল হৈছে, এক্টিং ভাল কৰিছে চবে, আৰু মেইন গানটো ময়ে গাইছোঁ, বিজয় দা মোৰ নিজৰ দাদাৰ নিচিনা, চ' মই যিমান পাৰো লাগি দিছোঁ আৰু চিনেমাখনত। চ' সকলোৱে চাব আহক, ভাল চিনেমা, যিমানখিনি চালোতো বঢ়িয়া লাগিছে, মানুহে ভাল পাব, আৰু মানুহে আচলতে নিজক বিচাৰি পোৱা এখন চিনেমা, চিম্পল ষ্টৰি বাট ধুনীয়া আৰু, ভাল লাগিছে, সকলোৱে আহক চাওক মোৰ শেষ গান, ভাল লাগিছে, বহুত দিনৰ মূৰত নিজকে স্ক্ৰীণত দেখিলোঁ, ডিফাৰেঞ্চ বহুত, সেইটোতো আৰু নেচাৰেল কথা, কিন্তু চিনেমাখন এতিয়ালৈকে খুব ভাল লাগে।